মহানগৰীত গ্ৰীণ বাছৰ দৌৰাত্মক খানাপাৰাত গ্ৰীণ বাছৰ খুন্দাত মৃত্যু হ'ল এজন লোকৰ মৃত লোকজনৰ নাম হৈছে হিতেশ কলিতা বাছ চালকৰ ভুলৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ পুৱাৰ ভাগতে সংঘটিত হৈছে দুৰ্ঘটনাটো ইতিমধ্যে আৰক্ষী উপস্থিত হৈ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে জব্দ কৰিছে গ্ৰীণ বাছখন পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ যে মহানগৰীত গ্ৰীণ বাছৰ দৌৰাত্মক খানাপাৰাত গ্ৰীণ বাছৰ খুন্দাত মৃত্যু হৈছে এজন লোকৰ মৃত লোকজনৰ নাম হৈছে হিতেশ কলিতা বাছ চালকৰ ভুলৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ পুৱাৰ ভাগতে সংঘটিত এই লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে গ্ৰীণ বাছখন জব্দ কৰিছে আমাৰ গাড়ীবিলাক মানে নম্বৰ লিখি পেলাই এক নম্বৰত আছিল গাড়ীখন মানে সেইফালৰ পৰা মানে গাড়ী এখন আহি এছ টি চিৰ মানে হিতেশ কলিতা যিজন হ'ল মানে আপোনাৰ পুলিচৰ গাড়ী আহিল তেনেকে লৈ গল চি ডিত কিন্তু হেৰি কৰিব বিচাৰিছিলে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে আকৰ্ষণীয় হৈ পৰিছে শাসক বিৰোধী নিৰ্বাচনী যুঁজ বিশেষকৈ এইবাৰ যোৰহাট লোকসভা সমষ্টিত দৃষ্টি নিবদ্ধ হৈছে সকলোৰে কোনে দখল কৰিব দিল্লীৰ দৰবাৰ তপন গগৈ নে গৌৰৱ গগৈ যদি সন্তানৰ পক্ষত পিতৃ মাতৃ তেতিয়া গৌৰৱৰ পক্ষত বলিব বতাহ অচল হ'ব লাখপতি আঁচনি দুই গগৈ প্ৰাৰ্থিত্ব সন্দৰ্ভত মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সমষ্টিটোৰ পুৰুষ মহিলা ভোটাৰৰ লগতে নতুন ভোটাৰ তথা সচেতন লোকে ৰাজনৈতিক প্ৰেক্ষাপটটো দূৰ দূৰণিৰ পৰা আমি যদি চাবলৈ যাওঁ এখন আঁচনিয়ে প্ৰভাৱিত কৰি আহিছে কিন্তু বৰ্তমানৰ প্ৰেক্ষাপট যিটো বৰ্তমানৰ প্ৰেক্ষাপটটো আচলতে ব্যক্তিত্বক আমি নিৰ্বাচিত কৰি উঠোৱাটো আমাৰ দায়িত্ব আমাৰ বিশেষকৈ যোৰহাটবাসী ৰাইজৰ কথা যদি আমি ক'বলৈ যাওঁ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ যিটো সংসদত যিটো সাৱলীল কণ্ঠ তেওঁ যিদৰে সমস্যাসমূহ উত্থাপন কৰি আহিছে আমাৰ বাবে অসমৰ বাবে গতিকে তেনে প্ৰেক্ষাপটত আমি এই হিতাধিকাৰী আঁচনিসমূহক বাদ দি এই যিটো ব্যক্তিত্বক আমি যিটো সদনলৈ পঠোৱা আমাৰ যিটো দায়িত্ব আছে সেই দায়িত্বখিনি আমি গাঁৱে ভূঞে গৈ আমাৰ খুড়াসকলক বুজাম আমি নিজৰ মা দেউতাক বুজাম আমি ককা আইতা সকলোকে বুজাম নিশ্চিতভাৱে আমি আশা আমি আশাবাদী তেওঁলোকেও বুজিব তেওঁলোকেও এই যি হিতাধিকাৰী ৰাজনীতি এই ৰাজনীতিৰ বিপক্ষে তেওঁলোকেও সঁজুলে ওলাই আহিব দৰং ওদালগুৰিত বি পি এফক সহায় এ আই ডি এফৰ এ আই ডি এফৰ বিধায়কক লগত লৈ বি পি এফ প্ৰাৰ্থী নিৰ্বাচনী প্ৰচাৰ এ আই ডি এফ বি পি এফৰ মিত্ৰতা তৃতীয় ফ্ৰণ্ট নহয় তিনি সমষ্টিৰ বাহিৰে বিজেপি বিৰোধী প্ৰাৰ্থীক সহায় কৰিব এ আই ডি এফে কোন সমষ্টিত কাক সহায় কৰিব এতিয়াও স্থিৰ হোৱা নাই মন্তব্য এ আই ডি এফৰ বিধায়ক ডঃ ৰফিকুল ইছলামৰ কংগ্ৰেছে আমাৰ ভোট নালাগে বুলি কৈছে বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থী টিকট উঠাই ল'ব লাগে এতিয়া বাকী আসনবিলাকত আমি বিজেপি বিৰোধী ছেকুলাৰ ফৰ্চ শক্তি বিজেপিৰ বিৰুদ্ধে যিসকল যুঁজিব সেইসকলে মই ভাবোঁ আমাৰ ছাপৰ্টাৰসকলে সেইসকলৰ লগত যাব বিজেপিৰ বিৰুদ্ধে যাব য'ত মানে যাৰ জিতাৰ সম্ভাৱনা থাকিব বিজেপিৰ বিৰুদ্ধে মানে বিজেপিক যাতে পৰাভূত কৰিব পৰা যায় মই ভাবোঁ তেনেকুৱা চিন্তা চৰ্চা কৰাই ভাল কিন্তু এতিয়ালৈকেতো তেনেকুৱা কোনো থাৰ্ড ফ্ৰণ্ট ফ্ৰণ্টৰ কথা কোৱা নাই কিন্তু এটা বস্তু ক্লিয়াৰ যে আমাৰ ছাপৰ্টাৰ আমাৰ সমৰ্থক বিজেপিৰ লগত যাবই নোৱাৰে আৰু কংগ্ৰেছে ভূপেন বৰাক আমাৰ ভোট নালাগে বুলি কৈ থাকে যি আসনবিলাকত মানে আমাৰ কেণ্ডিডেট নাই সেই আসনবিলাকৰ আমাৰ ছাপৰ্টাৰ ভোটাৰসকলৰ ভোট ভূপেন বৰাক কোনোদিন খোজাই নাই ভূপেন বৰা ইমান অহংকাৰী তেখেতৰ অৱস্থা একেবাৰে ততৈবজ তথাপিও যি দলৰ আমাৰ ওচৰত লাখ লাখ ছাপৰ্টাৰ আছে সমৰ্থক আছে ভোটাৰ আমাক ভোট দিছে বিগত দিনত এলে এচেম্বলি ইলেকশ্যনত সেই দলৰ ছাপৰ্টাৰবিলাকৰ ওচৰতো যোৱাৰ ভূপেন বৰাৰ সময় নাই তেনেস্থলত এই এঘাৰখন আসন যি সেইখনত আমি ইলেকশ্যন খেলা নাই তাতে বিজেপি বিৰোধী শক্তিশালী শক্তি যিখিনি উঠি আহিব মই ভাবোঁ সেইসকলে লাভটো পাব যোৱা এটা বছৰ ষোল্লটা দল গোটাই লৈ ভূপেন বৰাই হোটৰে সতেৰে ফুৰি আছিল তাতে সিদ্ধান্ত লৈ চি পি এমক এটা চিট এৰিব নোৱাৰিলে কংগ্ৰেছ চি পি এম চব মিলি জুলি যুঁজিলে এটা প্ৰত্যাহ্বান জনাব পাৰিলেহেঁতেন এতিয়া সময়ত চি পি এমক নিদিলে এতিয়া দীপ বায়ানক দি দীপবায়ানে ঘূৰি ফুৰি দুই চাৰি টকা খৰচ কৰি আছে দুই চাৰিজন মানুহ গোটাইছে আকৌ এই বেচাৰক যেতিয়া টিকেট তেখেতক বঞ্চিত কৰিব তেখেতে বহি থাকিব নেকি কংগ্ৰেছতো এইবিলাক কৰাত বহুত অস্তাত কিবুল হোচেন একো আৰম্ভ কৰা নাই হেমন্ত বিশ্বৰ ডাঙৰীয়াৰ ভাল বন্ধু ৰকিবুল হুছেইন গোটেই অসমে জানে পোন্ধৰ বছৰত তেখেতে কেবিনেট মন্ত্ৰী আছিল তেখেতে ধুবুৰীৰ কাৰণে একো কৰা নাই গোটেই অসমৰ কাৰণে একো কৰা নাই আৰু অতি হেমন্ত বিশ্বৰ ঘনিষ্ঠ ঘনিষ্ঠ ব্যক্তি ৰকিবুল হুছেইন এই কথাটো জনগণে জানে গতিকে এই দুটা কথাত মই ভাবোঁ ৰকিবুল হুছেইন ন'ৱেয়াৰ হৈছে গতিকে একো ফেক্টৰ নহয় ৰকিবুল হোচেনো নহয় জাবে জালিও নহয় তাতে আজমল সাহ যাবার যেন ভোটের ব্যবধান জিকিছিল এইবার তাতক আর বেশি ভোটের ব্যবধানত থেকে জিকিব ইনশাল্লাহ মহাৰাট্ট তেলেংগানা সীমান্তত হোৱা এক সংঘৰ্ষত নিহত হৈছে চাৰিজন নক্সাল সন্তাসবাদী মহাৰট্ট আৰু তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে এটা এ কে ফৰ্টি ছেভেন ৰাইফল এটা কাৰ্বাইন দুটা হস্ত নিৰ্মিত পিষ্টল আৰু বহুসংখ্যক আপত্তিজনক নথি পত্ৰ ৰেপানপল্লীৰ পাঁচ কিলোমিটাৰ দক্ষিণ পূব দিশত সংঘটিত হৈ এই সংঘৰ্ষ নক্সালবাদীৰ এটা বৃহৎ দলে অৱস্থান লোৱা গম পাই আৰক্ষী আৰু চি আৰ পি এফে চলাইছিল অভিযান নক্সালৰ দলটোৱে কাল কলামাৰ্কা পাহাৰৰ ওপৰত অৱস্থান গ্ৰহণ কৰিছিল সেই সময়তে নিৰাপত্তাৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰে উত্তর দিয়া চারিজন নক্সাল সন্ত্রাসবাদী থিতাতে মৃত্যু হয় ইয়ার কেবাজনও সন্ত্রাসবাদী মোস্ট ওয়ান্টেড তালিকাত অন্তর্ভুক্ত আছে মহানগৰী কটাবাৰীত ভয়ংকৰ অগ্নিকাণ্ড দুই নং মছজিদ গলিত ভয়ংকৰ অগ্নিকাণ্ড তোলাৰ গোদামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত পাঁচখন অগ্নি নিৰ্বাপকৰ বাহনৰ জুই নিৰ্বাপন জুই তিনিটা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাত ভয়ংকৰ ৰূপ লয় জুৰে জুই আমি দেখুৱাইছোঁ দৃশ্য দেখুৱাইছোঁ এয়া হৈছে দুই নং গলিত মছজিদ গলিত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এক্সক্লুচিভ ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে তুলাৰ গোদামৰ পৰা এই অগ্নিকাণ্ড সংঘটিত হৈছে পাঁচখন অগ্নি নিৰ্বাপক বাহনৰ জুই নিৰ্বাপন হৈছে তিনিটা চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছত এনেধৰণে বৃদ্ধি পাইছে জুই আর মহানগরী কটাবারীত এই অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে দুই নং মসজিদ গলি ভয়ঙ্কর অগ্নিকাণ্ড আত্মসহায়ক গোটৰ সাতষষ্ঠি হাজাৰ টকালৈ পলায়ন কৰিলে এগৰাকী মহিলাই কলিয়াবৰত সংঘটিত হৈছে এই ঘটনা পপী বৰা নামৰ মহিলাগৰাকীৰ পলায়নৰ পিছতে চৰ্চা চলিছে লাভ জাহাদৰ ৰূপহীহাটৰ শফিকুল ইছলাম নামৰ লোকজনলৈ পলাই যোৱাৰ দাবী উখাপন কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে জানিব পৰা মতে কলিয়াবৰৰ লেংটেং ৰেকা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপী বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপী বৰাই বেংকত জমা দিবলৈ বুলি যোৱাৰ পিছতে সন্ধানহীন হয় পপী বৰা পলায়ন কৰাৰ পিছতে পপী বৰাই ধৰ্ম সলনি কৰাৰো অভিযোগ উখাপিত হৈছে ইফালে বেংকৰ ঋণৰ কিস্তি পৰিশোধ কৰিব নোৱাৰি এতিয়া বিপদত পৰিছে মহিলা আত্মসহায়ক গোটৰ আনসকল সদস্য দুটি সন্তানৰ মাতৃ পপী বৰাই যোৱাৰ সময়ত নগদ সাতষষ্ঠি হাজাৰ টকা লৈ যায় সাত মাৰ্চত মিছাৰ চেণ্ট্ৰেল বেংকত ধন জমা দিবলৈ যোৱাৰ পিছৰ পৰাই নিৰুদ্দেশ হৈ আছে পপী বৰা জমা দিবলৈ বুলি ওলাই আহিছিল ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা এইগৰাকী পপী বৰা উপায়ন্তৰ হৈ আত্মসহায়ক গোটৰ সদস্যসকল এতিয়া আৰক্ষীৰ কাষ চাপিছে এই সম্পৰ্কত পপী বৰাৰ স্বামীয়েও এজাহাৰ দাখিল কৰিছে আনহাতে নিজৰ ধৰ্ম সলনি কৰি পপী বৰাই চুলতানা বেগম নাম লোৱাৰো অভিযোগ উত্থাপিত হৈছে মাৰ্চ মাহৰ সাত তাৰিখে ঘটিছে আমাৰ লোণত দ্বিতীয় কিস্তিটো জমা দিবলৈ আহিছিলে কিন্তু অফিচত গম পালোঁ যে মানুহজনী বেংকতো অহা নাই মিটিঙতো যোৱা নাই চি এল এফৰ মানে মানুহজনী টকাখিনি লৈ বেলেগ এজন মানুহৰ লগত পলাই গুচি গ'ল সাতষষ্ঠি হাজাৰ টকা ৰূপজ্যোতি আত্মসায়কোট এতিয়া এটাই বিচাৰোঁ যে আমাৰ যিখিনি টকা লৈ গৈছে সেয়া আমাক ঘূৰাই দিয়কহি চালনা আৰক্ষীৰ ছাৰে কৈছে যে টকা পইচাৰ ক্ষেত্ৰত বোলে কেছ ৰেজিষ্টাৰ নহয় হ'লেও ছাৰক আমি ৰিকুৱেষ্ট কৰিছোঁ যে মানুহজনীক আমাক বিচাৰি আনি দিয়ক তাই যে এনেকুৱা কৰিব টকাখিনি লৈ যে পলাই যাব কোনোতো বিশ্বাস কৰা নাছিলে বা আমিও নেজানিছিলোঁ আগদিনা টকাখিনি তাইৰ হাতত দিলে দিয়াৰ পিছতে তাই কি কৰিলে পিছদিনা তাই কিস্তি জমা দিব আহিম বুলি কৈ মিছালৈ আহিম বুলি কৈ বেংকত আহিম বুলি কৈ তাই ওলাই আহিলে তাই মিটিঙলৈও যোৱা নাই ঘৰতো নগ'লে তাই বেলেগ এটালৈ পলাই গুচি গ'ল হাইলাকান্দি এখন পাৰ্লাৰত সংঘটিত হৈছে চাঞ্চলকৰ ঘটনা এনিছেক্স পাৰ্লাৰত উদ্ধাৰ হৈছে এটা মৃতদেহ হাইলাকান্দিৰ সূৰ্য মাৰ্কেটৰ ৰিলেক্স ইউনিছেক্স পাৰ্লাৰখনত এটা বাকচত ভৰাই ৰখা অৱস্থাত উদ্ধাৰ হৈছে পাৰ্লাৰখনৰ স্বত্বাধিকাৰীৰ মৃতদেহ মৃতদেহ উদ্ধাৰ হোৱা লোকজনৰ নাম হৈছে উত্তম শিল পুৱা পাৰ্লাৰ খোলোতে কৰ্মচাৰীয়ে দেখে মৃতদেহটো পৰিয়ালৰ লোকে হত্যাকাণ্ডৰ অভিযোগ তুলি হাইলাকান্দি আৰক্ষীৰ কাষ চাপিছে ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে सब <laughs> जैसार <laughs> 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 বৰপেটা লোকসভা আসনখন ইণ্ডিয়া মহাজোঁটৰ অংশীদাৰ চি পি আই এম নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিয়াক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীত প্ৰতিক্ৰিয়া বৰপেটাৰ কংগ্ৰেছ প্ৰক্ষেপিত প্ৰাৰ্থী দিববায়নৰ বৰপেটা আসনখন কোনে কাক এৰিব দিলে সিদ্ধান্ত ল'ব বুলি ক'লে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে উল্লেখযোগ্য যে বৰপেটা আসনখন কংগ্ৰেছে বাওপন্থী নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিব লাগে বুলি সাতসত্তৰগৰাকী বিশিষ্ট শিক্ষাবিদে আহান জনাইছে এই সন্দৰ্ভত লগতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি দিব বায়নে কয় যে দেশৰ সংবিধান ৰক্ষাৰ স্বাৰ্থত মনোৰঞ্জন তালুকদাৰে ইণ্ডিয়া মহাজোঁটৰ সিদ্ধান্ত সন্মুখীন গোটেই কথা দিল্লীত আলোচনা হৈ আছে কিজানিবা মনোৰঞ্জন দা হয়তো আমাৰ যি আলোচনা হৈ আছে আমি এই বিৰোধী ঐক্যই সংবিধান ৰক্ষা কৰাৰ যুঁজত কংগ্ৰেছ দলকে কিজানিবা আগুৱাই দিয়ে কোনে কাক এৰিব দিল্লীয়ে চিন্তা চৰ্চা কৰি আছে আমি শক্তিশালী ৰূপত শক্তি শক্তিশালী স্থিতিত আছোঁ আমি ডাঙৰ দল আমাৰ পাঁচজন বিধায়ক আছে দিল্লীৰ নেতৃত্বই আলোচনা কৰি আছে দিল্লীৰ নেতৃত্বই কৰিছে পূৰ্ণ গতিত আমাৰ কাম কাজ কৰি যোৱা ৰাইজৰ আশীৰ্বাদ বুটলি পেলাই সংবিধান ৰক্ষা কৰাৰ যুঁজত আগুৱাই যোৱা তেওঁলোক আমাৰ পিতৃ তুল্য ব্যক্তি আৰু অসমীয়া জাতিটোৰ স্বাৰ্থত তেওঁলোকে খুব কাম কৰি আহিছে নিঃস্বাৰ্থভাৱে কাম কৰি আহিছে আমি যথেষ্ট সন্মান কৰোঁ আৰু এনেকুৱা বহু বুদ্ধিজীৱী আছে যিসকল বুদ্ধিজীৱীয়ে আমাক ফোন কৰি কৈছে আমাৰ নেতৃত্বক কৈছে যে এই চিটটোত আকৌ কৈছোঁ এই চিটটোত ডেকা শক্তি এজনক দিছে আৰু ডেকা শক্তিক আগুৱাই দিব লাগে কংগ্ৰেছ মহাশক্তিৰূপত সকলোৱে সংবিধানৰ যুঁজত সংবিধান ৰক্ষা কৰাৰ যুঁজত একগোট হৈ যুঁজিব লাগে নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতাকৰ্মীৰ সহায় সহযোগিতাৰ আহান জনালে লুৰিণজ্যোতি গগৈ সকলোৱে কৈছোঁ যে আমি সকলোৱে একত্ৰিতভাৱে বিৰোধী শক্তিয়ে আমি সন্মিলিতভাৱে ধৰিব পাৰোঁ আমাৰ ওচৰত বাষষ্ঠি শতাংশ ভোট আছে ইয়াক ঐক্যবদ্ধ কৰি ৰখাটোৱেই দায়িত্ব আৰু এইটোৱেই আমাৰ শক্তি আৰু সেইকাৰণে আজি কংগ্ৰেছ দলৰ সকলো স্তৰৰ মানুহৰ যিটো আপংক্ষ সমৰ্থন জিলা পৰ্যায়ৰ পৰা তেখেতসকলৰ চমামধন্য যিসকল ৰাজনৈতিক নেতা আছে তেওঁলোকৰ পৰা একেবাৰে বোধ পৰ্যায়লৈকে যিধৰণৰ সহায় সহযোগিতা তেওঁলোকে আগবঢ়াইছে এইটোৱে আমাৰ সকলোৰে আত্মবিশ্বাস বঢ়াইছে মোৰো আত্মবিশ্বাস বঢ়াইছে আৰু অসমৰ জনগণৰ বা ডিব্ৰুগড় লোকসভা সমষ্টিৰ মানুহৰো সকলোৰে আত্মবিশ্বাস বঢ়াব সকলোৰে দৃঢ়তা বঢ়াব গতিকে আজি এই দিনটো এটা শক্তিশালী আৰম্ভণি বুলি আমি ক'ব খোজোঁ আৰু আজি আৰম্ভ হোৱা এই যাত্ৰা অহা নিৰ্বাচনৰ ফলাফলৰ দিনাখন মানুহে দেখিব শক্তিশালী যিখন প্ৰতিচ্ছবি জনগণৰ শক্তি দেখিবলৈ পাব জনগণক কৰা অন্যায়ৰ বিৰুদ্ধে কেনেকৈ ৰাইজে সকলোৱে উঠি পৰি ভোট দিছে এই কথা দেখিবলৈ পাওঁ গতিকে মই আজি এই সভাখনৰ পিছত ডিব্ৰুগড় লোকসভা সমষ্টিত এটা অতি শক্তিশালী এটা অতি যোগাত্মক আৰু ঐক্যবদ্ধ এটা বতৰা যাব বুলি মই আশা কৰোঁ মই মই বিশ্বাস কৰোঁ কলিয়াবৰত অসম গণ পৰিষদৰ আৰু বিজেপিৰ যৌথ নিৰ্বাচনী সভাত কংগ্ৰেছক কটাক্ষ কামাখ্যা প্ৰসাদ তাছাৰ সমষ্টিবেদে ৰাজ্যত সমস্যাও বিভিন্ন বিধায়কে পূৰাব নোৱাৰা সমস্যাখিনি সাংসদে পূৰা কৰিব বুলি প্ৰতিশ্ৰুতি কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ বিজেপিয়ে জাত পাতৰ ৰাজনীতিৰ সলনি ৰাইজৰ মংগলৰ বাবে কাম কৰে বুলিলে কামাখ্যা প্ৰসাদ তাছাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত সূচনা হোৱা নৱজাগৰণৰ অংশ লবলৈ ৰাজ্যবাসীক সাজু হোৱাৰ আহান বিজেপি প্ৰাৰ্থীগৰাকী কামাখ্যা প্ৰসাদ তাছাৰ সৈতে অগপ বিজেপিৰ যৌথ সভাত অংশ ললে মন্ত্ৰী কেশৱ মহন্ত মন্ত্ৰী পিযু সংসদীয় ব্যৱস্থাটো বা প্ৰতিনিধি এইটো আচলতে এজন মানুহৰ চিন্তা চৰ্চাই নচলে আমাৰো চিন্তা চৰ্চা আছে এতিয়া আমি ক'ম এইবিলাক কথা আমাৰ গোটেই দহটা সমষ্টিত দহোটা সমষ্টিতে বেলেগ বেলেগ ধৰণৰ চিন্তা আছে দহোটা সমষ্টিত বেলেগ বেলেগ সমস্যা আছে আৰু অসমখনৰ বেলেগ সমস্যা আছে এইবিলাক ৰাজ্য চৰকাৰৰ বিধায়কসকলে বহুখিনি সমাধান কৰিছে সাংসদৰ ভাগত যিবিলাক বাকী থাকিব এইবিলাক বিধায়কৰ লগত মানুহৰ লগত কথা পাতি এইবিলাক লৈ যাব লাগিব আপুনি পাৰ্টিকুলাৰলি এটা দুটা সমস্যা কৰি দিলে ভুল হ'ব আৰু বিশেষকৈ মই যিহেতু কাজিৰঙা নিৰ্বাচন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ এই সমষ্টিটো এনেও বিখ্যাত নামটোতে বিখ্যাত আৰু তাতে মানুহ প্ৰধানমন্ত্ৰী ডাঙৰে আহি বিখ্যাত কৰি থৈ গৈছে গতিকে এই সমষ্টিটোত কি কি কৰিব পৰা যাব তাৰো আমি চিন্তা চৰ্চা কৰিছোঁ আমি ৰাইজক পিছত অৱগত কৰিম ভাল হ'ব লাগিব কাজিৰঙা সমষ্টিৰ মানুহ সকলো সুখত থাকিব লাগিব আচলতে ৰাজ্যখন সুখত থাকিলে সমষ্টিটো সুখত থাকিব আৰু ৰাজ্যখন সুখত ৰখাৰ ব্যৱস্থাটো ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে প্ৰধানমন্ত্ৰীয়ে কৰিছে আমি মানুহৰ ওচৰত যাম ইয়াত কৌশলটো কেনেকৈ থাকে কৌশল হ'ল কৌশল বুলি ক'লে যে কংগ্ৰেছত কৌশল আছিল কংগ্ৰেছে কৌশল কৰে আগতে মদ মাংস এইবিলাক খুৱায় আমাৰ কৌশল এটাই মানুহৰ ওচৰত যোৱা মানুহক ভালকৈ কোৱা আমি যিবিলাক কাম কৰিছোঁ সেইবিলাক ক'ব লাগিব আৰু তেওঁলোকে তাৰ বিনিময়ত আমি ভোট বিচাৰিব লাগিব আমিতো বিৰোধী নহয় বিৰোধীয়ে সমালোচনা কৰি ভোট বিচাৰিব তেওঁলোকৰ হাতততো একো নাই খালী পাত্ৰ তেওঁলোকে দিম বুলি ক'ব নোৱাৰে দিছোঁ বুলি ক'ব নোৱাৰে আজি টাইপ গতিকে আমি আমাৰ এটাই কথা হৈছে মই মত আমি ভাবিছোঁ যে জনসাধাৰণৰ ওচৰত যাওঁ জনসাধাৰণৰ ওচৰত গৈ তেখেতসকলক আমি আমাৰ যিবিলাক আমি কাম কৰিছোঁ তেখেতসকলে যি কাৰণে নিৰ্বাচিত কৰাই দিছে সেইবিলাক কাম আমি সম্পূৰ্ণ কৰিছোঁ সেই কথা অৱগত কৰোঁ ভগৱান বিষ্ণু কি জাতি হয় কোনো নাজানে নহয় মই সেইটো নাই কোৱা মই গম পাই গৈছোঁ এইবিলাক কিছুমান কথা আচলতে কৰিব নাপায় মই মই শুনি আছোঁ যে বাৰে প্ৰতি এই কথাটো ক'ব যে তেখেতে কৈছে কংগ্ৰেছে কৈছে তেওঁলোকৰ কথা মই এই কথাটো এইখিনি কৈছোঁ যে ইয়াত সকলো সম্প্ৰদায় জাতি ধৰ্ম সকলোকে আমি ৰিপ্ৰেজেণ্ট কৰিব লাগিব সকলো মানুহৰ কাৰণে কাম কৰিব লাগিব যিসকল দুখত আছে কষ্টত আছে তেওঁলোকক আমি চাব লাগিব যিসকল কষ্টত আছে তেওঁলোকক ওপৰলৈ উঠাবৰ কাৰণে চিন্তা কৰিব লাগিব গতিকে আমি সকলো মানুহে কাম কৰিম এইটো নহয় যে দুখত থকা মানুহখিনি আমি দেখিছে মানুহবিলাক অকল দুখতে নহয় মানুহ সুখতো আছে তেওঁলোকৰ কথা ভাল পাবলৈ ৰাষ্ট্ৰখন ভাল কৰিব লাগিব ৰাজ্যখন ভাল কৰিব লাগিব সেই চিন্তাৰেহে আমি সমৰ্পিত হৈছোঁ যোৰহাটত গৌৰৱ গগৈ তিনি লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ চামগুৰি ভটিয়া খালিত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া কংগ্ৰেছৰ এজন প্ৰাৰ্থীৰ বাহিৰে আটাইকেইজনৰ বাট মুকলি আছে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ এই মন্তব্যই নিৰ্বাচনী বিধি উলংঘা কৰিছে বুলি কলে ৰকিবুল হুছেইন মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘা কৰা বুলি কৈছে আৰু গৌৰৱ গগৈ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰীয়ে চাই চিতি কথা কোৱা উচিত বুলিও ৰকিবুল হুছেইনে উল্লেখ কৰিছে যি দেখিবলৈ পোৱা গৈছে এতিয়া যিহেতু নিৰ্বাচনৰ সময় গতিকে এই সময়ছোৱাত এনেকুৱা ধৰণৰ বিভিন্ন কথা বতৰা প্ৰতিক্ৰিয়া চলি থাকিব আৰু তাৰ মাজতে এয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক মই হৰেণ ভূমিজে স্বাগতম জনাইছোঁ আজি আমি আহি উপস্থিত হৈছোঁ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত পূৰ্বৰ ঢেকীয়াজুলি বিধানসভা সমষ্টি আৰু এতিয়াৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰডুবি অঞ্চলত এই বৰডুবি অঞ্চলত এশ এবৰি সমস্যা আছে আহকচোন আজি আমি বৰডুবি অঞ্চলৰ ৰাইজৰ মনৰ কথা বুজ লওঁ যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু প্ৰতিটো নিৰ্বাচনতেই এইসকল লোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি আহিছে কিন্তু বছৰৰ পৰা বছৰ ধৰি এই অঞ্চলটোত যেনেধৰণে উন্নয়ন হ'ব লাগিছিলে সেয়া কিন্তু আজি কোপতি হোৱা নাই যাৰ ফলত এই অঞ্চলটোৰ ৰাইজে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে স্থানীয় এগৰাকী যুৱক আছে তেওঁৰ সৈতে আমি কথা পাতিম কি নামৰ হয় নমস্কাৰ পোনপ্ৰথমে আপোনাৰ নিউজ এইটিনক ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ সমস্যাবিলাক দাঙি ধৰিবৰ কাৰণে আপোনালোকে ইমান কষ্ট কৰি আমাৰ ৰাইজৰ মাজত আহি পাইছে ধন্যবাদ আৰু এইটো ক'বলৈ বিচাৰিছোঁ যে আমাৰ ঢেকাজলী সমষ্টিৰ অন্তৰ্গত বডবী গাঁও আছিলে এতিয়া বৰচলা সমষ্টিৰ অন্তৰ্ভুক্ত হৈছে তো গতিকে ৰাজনীতি আহি ইলেকশ্যন আহিলেই আমাৰ ৰাজনীতি নেতাবিলাক আমাৰ লগত আহে ৰাইজৰ মাজত আহে প্ৰতিশ্ৰুতি দিয়ে প্ৰতিশ্ৰুতিবিলাক প্ৰতিশ্ৰুতি হৈ থাকে কিন্তু ইলেকশ্যনৰ পিছত আহি আমাৰ ৰাইজৰ কোনো খা খবৰ বুজ নলয় খৰালি মাহতে এম্বুলেঞ্চ সোমাব নোৱাৰে নেকি নাই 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 খৰালি মাহতে এম্বুলেঞ্চ নোসোমায় আমাৰ বহু মানে পেচেণ্ট আছে আমাৰ ঘৰতেই মৰিব লগা হৈছে বাৰিষাত কেনেকুৱা বাৰিষাততো আৰু ক'বই নালাগে এইটো আৰু মানে আমাৰ ঘৰতে মানে খালেও ঘৰত মৰিব লাগিব মানে নাখালেও ঘৰতে মৰিব লাগিব এই বৰডুবি যাতায়তৰ এই বৰডুবি গাঁৱৰ ৰাইজে সমস্যাৰ সন্মুখীন হৈ আহিছে বাৰিষাত এই অঞ্চলটো জলমগ্ন হৈ পৰে বিশেষকৈ গৰাখনীয়াৰ সমস্যা আছে বিশুদ্ধ খোৱা পানীৰ সমস্যা আছে এই গাঁওখনত মহিলাসকল আছে আমি তেওঁলোকৰ পৰাও কিছু কথা পাতিম বাইদেউ কি কাম আপোনাৰ কি ক'ব পুতুলি সিংহ মোৰ নাম হয় লগতো ৰাস্তাখন চাইছে আমাৰ ৰাস্তা নাই পানী খাব কাৰণেও নাই আমি বাঁহৰ কলৰ পানী খাম দুফালে দুটা নদী আছে আৰু পোৱালিবিলাক স্কুলত ল'ব হ'লে আমি পানীৰ মাজত দাঙি দাঙি লৈ যাওঁ কেতিয়াবা মূৰতো ভয় লাগি যায় পানী হৈ যায় পোৱালিকতো স্কুলত দিবই লাগিব তথাপিও আমি লৈ যাওঁ দাঙি দাঙি বা কিবা কলাৰ ভূৰ চুৰ বনাইখিনি সেইবিলাকতো নাই এক খবৰ নলয় আৰু কিমান ভোটৰ আগত মানুহ আহি আহি কৈছে সেইটো দিম সেইটো দিম পিছত নাই যি লংকাত যায় সি ৰাৱণ হৈ বহি থাকে আমাক নাচায় একো নিদিয়ে মোক এটাতো ঘৰত নাই নাই সেইটো নকওঁ আৰু সেইটো বাদেই দিলোঁ ৰাস্তাখনতো দিব লাগে ৰাস্তাটো নিদিয়ে একো নিদিয়ে আমাৰ ফালে নাই নাই তাক দেখা নাইছো তাক আমাৰ গাত অহা নাই আমাৰ নাই এতিয়ালৈকে নতুনকে

পিছফালে দিয়া হৈছে গাড়ীখন কেনেদৰে পঞ্চাছ বছৰ পাৰ হৈ গ'ল পঞ্চাছ অঁ আপুনি চাওক ষাঠি হৈ গ'ল এই ষাঠি বছৰলৈকে মই চৰকাৰক ভোটদান কৰি আছোঁ কিন্তু আজিলৈকে মোক কোনো সা সুবিধা দিয়া নাই মোৰ ব্যক্তিগত নহয় মোৰ গাঁওখনৰ বাবে মোৰ এইখন গাঁও জৰাজীৰ্ণ গাঁও আমাৰ এইখন পথ আমাৰ বিচ্ছিন্ন হৈ গ'ল আমি বাৰিষাটো বলাব নোৱাৰোঁ সেইখিনি আমাৰ চৰকাৰ নেদেখি নেকি দেখি নিশ্চয় কিন্তু কোনো কাম নকৰে যেতিয়া ইলেকশ্যন আহিব তেতিয়া প্ৰতিশ্ৰুতি দিয়ে এইটো কৰিম সেইটো কৰিম যেতিয়া ইলেকশ্যন পাৰ হৈ যাব তেতিয়া তেওঁ তাৰ মোৰ বয়স এতিয়া মোৰ বয়স এতিয়া বৰ্তমান ছেভেণ্টি চিক্স হৈ দেখি নাপাল মোৰ গৰ উন্নয়নটো দূৰকতা মোৰ অনুদান গৰটো আজিলৈকে দিয়া নাই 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 পোৱা নাই পোৱা নাই নিউজ এইটিন অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা এই অনুষ্ঠানটোৰ জৰিয়তে আজি আমি উপস্থিত হৈছিলোঁ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰডুবি অঞ্চলত এশ এবুৰি সমস্যাৰে ভাড়াক্ৰান্ত বৰচলা বিধানসভা সমষ্টিৰ বৰডুবি অঞ্চলটো ৰাইজৰ যি সমস্যা এই সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো এখন চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰা নাই এই বৰডুবি অঞ্চলৰ সমস্যা সমাধানৰ ক্ষেত্ৰত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল guys. How do you...